হ্যালো ফ্রেন্ডস, মই বাবুল আপোনাক স্বাগতম জনাইছোঁ আমাৰ ৰেয়ান ছাপোর্টৰ নতুন ভিডিঅ'ত। আৰু আজিৰ এই ভিডিঅ'টো হৈছে বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ষ্টুডেণ্টসকলৰ বাবে। ফ্ৰেণ্ডছ, গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পৰি থকা বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ষ্টুডেণ্টসকলে এতিয়া অনলাইন যোগে ৰেজিষ্ট্ৰেশ্যন চলি আছে আৰু এই ৰেজিষ্ট্ৰেশ্যনটো বহুতে কৰিব পৰা নাই। আৰু আজি মই এইটো ভিডিঅ'ত দেখুৱাম যে কেনেকৈ অনলাইন যোগে ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু ইয়াৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। চ' ফ্ৰেণ্ডছ, যদি আপুনি বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ষ্টুডেণ্ট হয় তেন্তে আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি আপুনি বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ষ্টুডেণ্ট নহয় তেতিয়াহ'লে আপুনি নিশ্চয় ভিডিঅ'টো এৰি যাব। কিন্তু ইয়াৰ আগতে যদি আপোনাৰ সম্পৰ্কিত কোনোবা আছে বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ষ্টুডেণ্ট, তেওঁলৈ এই ভিডিঅ'টো এবাৰ হোৱাটছআপ যোগে শ্বেয়াৰ কৰি দিব, হয়তো এই ভিডিঅ'টো তেওঁৰ বাবে হেল্পফুল হ'ব পাৰে। অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাবে বিশেষ কোনো ধৰণৰ ডকুমেণ্টছৰ প্ৰয়োজন নহ'ব, কিন্তু আপোনাৰ দুটা বস্তুৰ প্ৰয়োজন হ'ব। এটা হৈছে আপোনাৰ ফটো আৰু আনটো হৈছে আপোনাৰ ছিগনেচাৰ। ফটোটো হ'ব লাগিব 4:13x531 পিক্সেলৰ, আৰু ফটোটো হ'ব লাগিব 100 KB-ৰ ভিতৰত। ছেম তেনেকুৱা ছিগনেচাৰো হ'ব লাগিব 5:12x128 পিক্সেলৰ, আৰু ছিগনেচাৰটো 100 KB-ৰ ভিতৰত হ'ব লাগিব। ফ্ৰেণ্ডছ, ফটো আৰু ছিগনেচাৰৰ বাবে আপুনি চিন্তা নকৰিব, প্লে ষ্ট'ৰত বহুতো এপ্লিকেশ্যন পোৱা যায়। ফটোৰ চাইজ কমাব পাৰিব আপুনি এইবোৰৰ পৰা, নতুবা আপুনি ফটোশ্বপত এডিট কৰিও ফটোবিলাকৰ চাইজ কমাব পাৰিব। এতিয়া মই আপোনাক দেখুৱাম আপুনি কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব। ইয়াৰ আগতে ফ্ৰেণ্ডছ, আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চলি থকা ভিডিঅ'ত ৰজিটো ছাবস্ক্ৰাইব বটন আছে, আপুনি ইয়াত ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ওলাই অহা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপুনি আমাৰ নতুন ভিডিঅ' ন'টিফিকেশ্যন পায় সকলোৰ আগতে। তো আহকন ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, আপুনি প্ৰথমে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব। মই এতিয়া ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিছোঁ আৰু ইয়াত চাৰ্চ বাৰত টাইপ কৰিব গুৱাহাটী ইউনিভাৰ্চিটি বা GU Portal.in আৰু চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পাছত ইয়াত এটা লিংক দেখা পাইছে গুৱাহাটী ইউনিভাৰ্চিটি, আৰু তলত দিয়া আছে www.GUPortal.in। ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত এতিয়া চাওক গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল পেজটো অ'পেন হৈছে। ইয়াত লিখা আছে ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন ফ্ৰম নিউ, সৰুকৈ দিয়া আছে, চাওক ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত এই পেজটো অ'পেন হ'ব। ইয়াত লিখা আছে চাওক নিউ ৰেজিষ্ট্ৰেশ্যন, একেবাৰে ওপৰত দিয়া আছে, এই লিংকটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল কৰাৰ বাবে এই পেজটো অ'পেন হৈ গৈছে। এতিয়া ইয়াত আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যনৰ বাবে আপোনাৰ নাম, দেউতাকৰ নাম, মাকৰ নাম এইবিলাক ফিল কৰিব লাগিব। মই আপোনাক দেখুৱাই আছোঁ। ইয়াত প্ৰথমত দিয়া আছে চাওক কেণ্ডিডেট নেম, ইয়াত আপোনাৰ নামটো আপুনি ইণ্টাৰ কৰিব, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ইমেইল আইডি, আপোনাৰ সুধটো ইমেইল আইডিটো ইণ্টাৰ কৰিব। ইয়াৰ পাছত জেণ্ডাৰ ছিলেক্ট কৰিব, ৰিলিজন এইটো ছিলেক্ট কৰিব। ইয়াৰ পাছত নেশ্যনেলিটি এইটো ইণ্ডিয়ান দিয়াই আছে। ষ্টুডেণ্ট কেটাগৰি ইয়াত আপুনি যদি ক্লিক কৰে, ক্লিক কৰাৰ পাছত আপুনি কেইবাটাও অপশ্যন পাই ল'ব, আপোনাৰ যিটো হয় এইটো আপুনি ইয়াত ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পাছত ডমেটিক ষ্টেট এইটো হয়, ইয়াত আপোনাৰ আছাম ছিলেক্ট কৰা থাকিবই। ইয়াৰ পাছত দিয়া আছে ডেট অফ বাৰ্থ, ইয়াত আপোনাৰ শুদ্ধ ডেট অফ বাৰ্থটো ইণ্টাৰ কৰিব। ইয়াৰ পাছত মোবাইল নাম্বাৰ, আপোনাৰ শুদ্ধ মোবাইল নাম্বাৰটো আপুনি ইণ্টাৰ কৰিব। এই মোবাইল নাম্বাৰত এটা OTP আহিব পাৰে। ইয়াৰ পাছত দিয়া আছে চাওক কাৰেণ্ট ছিজন, এইটো কাৰেণ্ট ছেশ্যন, ইয়াত 18-19 ছিলেক্ট কৰা আছে। ইয়াৰ পাছত ডিগ্ৰী টাইপ এইটো আপুনি ছিলেক্ট কৰিব, কেটাগৰি ছিলেক্ট কৰিব, ডিগ্ৰী এইটো ছিলেক্ট কৰিব, ছেমিষ্টাৰ বা ইয়াৰ এইটো আপুনি ছিলেক্ট কৰিব, কলেজ টাইপ এইটো ছিলেক্ট কৰিব, প্ৰিভিয়াছ এক্সাম বৰ্ড বা ইউনিভাৰ্চিটি এইটো আপুনি ছিলেক্ট কৰি ল'ব, আৰু আদাৰ বৰ্ড বা ইউনিভাৰ্চিটি এইটো ছিলেক্ট কৰিলেও হ'ব, নহ'লেও হ'ব পাৰে আৰু। ইয়াৰ পাছত দিয়া আছে কলেজ নেম, ইয়াত আপুনি যদি ক্লিক কৰে, ক্লিক কৰাৰ পাছত গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা সকলো কলেজৰ নাম আহি যাব। ইয়াত আপোনাৰ যিটো কলেজ হয় ইয়াৰ পৰা আপুনি এইটো ছিলেক্ট কৰি ল'ব। ইয়াৰ পাছত ছাবজেক্ট নেম, ইয়াত যদি আপুনি ক্লিক কৰে আৰ্টছ, কমাৰ্চ, ছায়েন্স এইবিলাক পাই যাব। আপোনাৰ যদি আৰ্টছ হয় আৰ্টছ ছিলেক্ট কৰিব, ছায়েন্স হ'লে ছায়েন্স ছিলেক্ট কৰিব। ইয়াৰ পাছত যিটো অপশ্যন দিয়া আছে এই অপশ্যনটোত ইণ্টাৰ কৰাৰ আগতে আপুনি অলপ মনোযোগেৰে ইণ্টাৰ কৰিব। ইয়াত প্ৰথম দিয়া আছে HSLC ৰোল নাম্বাৰ, এইটো আপোনাৰ এডমিটত চাই আপুনি এইটো ইণ্টাৰ কৰিব। আৰু ইয়াৰ পাছত দিয়া আছে HSLC মাৰ্কশ্বীটৰ ছিৰিয়েল নাম্বাৰটো, ইয়াত আপুনি ইণ্টাৰ কৰিব। আৰু ইয়াৰ পাছত দিয়া আছে HSLC পাছিং ইয়াৰ, ইয়াত আপুনি যদি ক্লিক কৰে, ক্লিক কৰাৰ পাছত কেইবাটাও ইয়াৰৰ অপশ্যন পাই ল'ব। আপুনি যোনটো ইয়াৰত পাছ কৰিছিলে সেই ইয়াৰটো ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পাছত আপুনি এবাৰ চেক কৰিব পাৰে, আৰু যদি শুদ্ধ হয় তেতিয়াহ'লে আপুনি ইয়াত ৰেজিষ্টাৰত ক্লিক কৰি দিব। ৰেজিষ্টাৰত ক্লিক কৰাৰ লগে লগে এনেকুৱা পেজ এখন অ'পেন হ'ব। ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ থাকিব আৰু আপোনাৰ জন্মৰ তাৰিখটো দিয়া থাকিব। এপ্লিকেশ্যন নাম্বাৰটো আপুনি ইয়াৰ পৰা কপি কৰি বেলেগ ঠাইতো ৰাখিব পাৰে, হয়তো পৰৱৰ্তী সময়ত ইয়াৰ আপোনাৰ প্ৰয়োজন হ'ব পাৰে। ইয়াত তলত দিয়া আছে ক্লিক হেয়াৰ টু লগ ইন, ইয়াত যদি আপুনি ক্লিক কৰে, ক্লিক কৰি আপুনি ইয়াৰ পৰা লগ ইন হ'ব পাৰিব। নতুবা আপুনি GU Portal.in গৈ ইয়াত এক্সিষ্টিং ইউজাৰ লগ ইন, ইয়াত যদি আপুনি ক্লিক কৰি আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো আৰু আপোনাৰ ডেট অফ বাৰ্থটো ইণ্টাৰ কৰে আৰু লগ ইনত ক্লিক কৰি দিয়ে, তেতিয়াহ'লে আপোনাৰ সেই ইণ্টাৰ কৰা পেজকেইটা আপোনাৰ সমূহত অ'পেন হৈ যাব। ইয়াত আপুনি লগ ইন কৰিব পাৰে, নতুবা আপুনি তাতো গৈ লগ ইন কৰিব পাৰে। লগ ইন কৰাৰ পাছত আপুনি
যিখিনি ফিলআপ কৰিছিলে ফিলআপ কৰা ঠাইখিনি আপোনাৰ সমুখত এনেকৈ আপুনি নিশ্চয় দেখা পাব। ইয়াৰ পৰা আপুনি এবাৰ চেক কৰি ল'ব যে আপুনি ফিল কৰা এড্ৰেছকেইটা ঠিকে আছেনে নাই। ইয়াৰ পাছত অপশ্যনটো পাব, ইয়াত দিয়া আছে গাৰ্জেন মোবাইল নাম্বাৰ। গাৰ্জেন মোবাইল নাম্বাৰটো আপুনি ইণ্টাৰ কৰিব, এড্ৰেছত আপোনাৰ এড্ৰেছটো ইণ্টাৰ কৰি ল'ব, পিনক'ড দিয়া আছে আপোনাৰ পিনক'ডটো আপুনি ইণ্টাৰ কৰিব, কাউণ্ট্ৰি ইণ্ডিয়া, ষ্টেট আসাম, ডিষ্ট্ৰিক্টটো আপুনি ছিলেক্ট কৰি ল'ব, ইয়াত বৰপেটা ছিলেক্ট কৰা আছে। ইয়াৰ পাছত গাৰ্জেন মোবাইল নাম্বাৰ ছেম এজ এভ'ভ, এইটো ছেম টু ছেম ফিল আপ কৰিলেও হ'ব। ইয়াৰ পাছত তলত এটা অপশ্যন পাই ল'ব, আপলোড পাছপোৰ্ট চাইজ ফটো। ইয়াত আপুনি চুজ ফাইলত ক্লিক কৰিব, ক্লিক কৰাৰ পাছত আপুনি য'ত আপোনাৰ ফটো 100 KB চাইজত আপুনি ছেভ কৰি ৰাখিছিলে সেই ফটোটো আপুনি ইয়াৰ পৰা আপলোড কৰি ল'ব লাগিব। চুজ ফাইলত ক্লিক কৰি আপুনি সেই ফটোটো ইয়াৰ পৰা আপুনি আপলোড কৰি ল'ব, আৰু ইয়াৰ পাছত আপলোড ইয়াৰ ছিগনেচাৰ ইয়াত আপুনি চুজ ফাইলত ক্লিক কৰি দিব, আৰু আপুনি আপোনাৰ ছিগনেচাৰটো য'ত ছেভ কৰি ৰাখিছিলে সেই ঠাইটোৰ পৰা আপুনি আপোনাৰ ছিগনেচাৰটো আপুনি আপলোড কৰি দিব। আপলোড কৰাৰ পাছত ছেভ এণ্ড নেক্সটত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এনেকুৱা আপোনাক আৰু এবাৰ দেখুওৱা হ'ব, ইয়াৰ পৰা আপুনি সম্পূৰ্ণৰূপে চেক কৰিব পাৰিব। এতিয়া আহিব আপোনাৰ পে'মেণ্ট কৰাৰ অপশ্যন। যদি আপুনি এতিয়া পে'মেণ্ট কৰিব বিচাৰে তেতিয়াহ'লে আপুনি একচেপ্ট এণ্ড ছাবমিটত ক্লিক কৰি দিব, ক্লিক কৰি আপুনি পে'মেণ্ট কৰিব পাৰিব। আৰু যদি আপুনি এতিয়া নিবিচাৰে তেতিয়াহ'লে আপুনি ইয়াৰ পৰা বেক হৈ যাব পাৰে। পৰৱৰ্তী সময়ত আপোনাৰ লগইন এপ্লিকেশ্যন আইডি আৰু আপোনাৰ জন্মৰ তাৰিখ দি আপুনি লগ ইন কৰি আপুনি পে'মেণ্ট কৰিব পাৰে। আৰু যদি আপুনি এতিয়া পে'মেণ্ট কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ইয়াত সৰুকৈ চাওক দিয়া আছে এটা খালী কোটা, ইয়াত আপুনি টিপচিং লগাই দিব আৰু একচেপ্ট এণ্ড ছাবমিটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত ইয়াত চাওক পে'মেণ্ট মোড, ইয়াত আপুনি অনলাইন ছিলেক্ট কৰিব, ইয়াত দিয়া আছে এইটো একচেপ্ট এণ্ড ছাবমিটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনাৰ পে'মেণ্ট সম্পূৰ্ণ হৈ যাব, আৰু ইয়াৰ পাছত আপুনি এনেকুৱা অপশ্যন পাই ল'ব আপোনাৰ ৰিচিপ্টটো ডাউনলোড কৰাৰ, আৰু ইয়াত যদি ক্লিক কৰে আপোনাৰ ৰিচিপ্টখন ডাউনলোড হৈ যাব। চ' ফ্ৰেণ্ড, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে আৰু এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। সুস্থ থাকিব, ভাল থাকিব, আৰু এন ছাপোৰ্টৰ লগত সদায় জড়িত থাকিব। কালি আকৌ লগ পাম নতুন আৰু এটা ভিডিঅ'ত।